আজি প্ৰায় 10:45 বজাত আমাৰ গুদামঘাট মিনি নামৰ মিনি গাঁৱৰ পৰা এজন ব্যক্তি আমাক ফোন কৰি জনায় যে তেওঁলোকৰ গাঁৱত কোনোবা অচিনাক্ত দুৰ্বৃত্ত আহে আহি পেলাই ফায়াৰিং কৰে আৰু এটা পেনিক চিটুৱেশ্যন হৈ আছে চ' আমি কোনো ধৰণৰ সময় নষ্ট নকৰি লগে লগে মই আৰু ষ্টাফ সেই গাঁৱলৈ যাওঁ গৈ পেলাই আমি দেখোঁ যে তাত পাব্লিকৰ ভিৰ আছে ভিৰৰ মাজত দুজন ব্যক্তি তাত পৰি আছিলে আৰু প্ৰত্যক্ষ কৰোঁ যে তেওঁলোকৰ পাব্লিক এছাল্ট হৈছে তো প্ৰাথমিক তদন্তত গম পাওঁ যে তেওঁলোক শিলচৰৰ মানুহ হয় গুদামঘাট মিৰি গাঁৱলৈ আহিছিলে তাৰে হাজৰত আলি নামৰ এজন ব্যক্তি ঘৰত আহি তেওঁলোকৰ কিবা বিজনেছ সংক্ৰান্তীয় কথা ইচ্যু লৈ পেলাই বাক বিতণ্ডা হয় পিছত তেওঁলোকে হজৰত আলিৰ ঘৰতে সুৰজ আলি নামৰ ব্যক্তিগতলৈ লক্ষ্য কৰি পেলাই ফায়াৰ কৰে তেওঁলোকে লগত লৈ আহিছিলে পিষ্টল